ইকাতি শিকাতি সপোন বাতৰ তুমিয়ে চমকা পোহৰ জোনা আউলি বাউলি মন সাগৰ তুমি ধুতলা নীলা আকাশ চাওঁ ঘনে ঘনে যাওঁ বাৰে বাৰে বিচাৰি উশাহৰ ঠিকনা কওঁ কি নিজকে ৰওঁ যে নীৰৱে দুচকুৰ মিঠা খৰা সপোন তুমি পুৱতিৰ তৰা হেঁপাহ তুমি পুৱতিৰ তৰা সপোন তুমি পুৱতিৰ তৰা হেঁপাহ তুমি পুৱতিৰ তৰা তই অনুভূতিক ভাল পাইছিলি কিন্তু মই ভাল পোৱা ছোৱালীজনী অনুভূতি আছিল আৰু সেইজনী তাই নহয় আনক অনিষ্ট কৰি সুখত থাকিব বিচৰা মানুহে নাজানে যে সময়ে কাকো কেতিয়াও ৰেহাই নিদিয়ে আৰু এইবোৰ কৰি তই কিছুদিন সুখত থাকিব পাৰিবি কিন্তু সময়ে যেতিয়া হিচাপ ল'ব তেতিয়া তোৰ জীৱনৰ পৰা সকলো কাঢ়ি নিব তই দেউতা হলি বুলিয়ে তোৰ সকলো কথা শুদ্ধ হ'ব নোৱাৰে মুঠতে এই বিয়া নহয় আৰু কেতিয়াও হ'ব নোৱাৰে মোৰ চিধা কথা আৰু শুন আন কথাৰ দৰে তই এইটো কথা মনৰ পৰা পাহৰি পেলা দাদা দেউতা মই তোক কৈছিলোঁ নে দাদাক নুসুধাকে তই এইবোৰ কৰিবই নালাগিছিল মই কি এনে ভুল কৰিলো যে মোক তেনেকৈ কৈ গ'ল প্ৰথমবাৰৰ বাবে সি মোক বৰ আঘাত দিলে মোৰেই বেদনে মোৰেই ল'ৰানে তই চাগে এতিয়া ভাবিছ এই ৰত্নই তোৰ গোটেই প্লেনটো বৰবাদ কৰি পেলালে বহুত আগতে মোৰ জীৱনটো বৰবাদ হৈছিল যেতিয়া ঘৰ চলোৱা দায়িত্বই মোক ঘৰৰ পৰা ঠেলা মাৰি দিছিল ৰত্নদা আজি আপুনি মোক ধৰা পেলালে আপুনি এই সঁচা কথাবোৰ বেদদাক কোৱাৰ আগতে যদি এবাৰ সেই পোনাকণক ক'লেহেঁতেন তেতিয়া বহুত কথা বেলেগ হ'লহেঁতেন পাৰে যদি মোক ক্ষমা কৰি দিব কিন্তু মই ঠগবাজ নহয় বাধ্যত পৰি নিজৰ ৰূপ হলোৱা এজনী অতি সাধাৰণ ছোৱালী আজি নিজকে যেন বৰ ডাঙৰ অপৰাধী যেন লাগিছে মই আজি এটা নহয় দুটাকৈ সম্পৰ্ক ভাঙি পেলালো নাই মই সঁচাকৈ বৰ বেয়া কাম কৰিলোঁ বিন্দু কচোন ৰত্নদা আমাৰ দাদাৰ কি হৈছে কি হৈছে মানে তাৰ কিবা হ'ল নেকি তাৰ কি হৈছে মই নাজানো অলপ আগত দেউতাৰ লগত কাজিয়া কৰি সি ঘৰৰ পৰা ওলাই গৈছে ৰত্নদা তুমি মোক সঁচা কথা কোৱা তাৰ লগত কিবা হৈছে নেকি বিন্দু আচলতে এইবোৰ বহুত কথাও মানে তোক ফোনত বুজাবলৈ অকণ মোৰ দিগদাৰ হ'ব তথাপিও তোক মানে অলপ চলপ কৈ দিম আৰু মানে আজি হয়তো বেদৰ জীৱনে এক নতুন গতি ল'ব নহ'লে সেই আগৰ দৰে থাকি যাব
আৰু আজি মই অনুভূতিক মোৰ মনৰ সকলোবোৰ কথা কোৱাৰ সিদ্ধান্ত লৈছোঁ। ৰত্নদা আপুনি ইয়াত তই ইয়াত যে মই আহোঁ দিয়ক মোৰ অলপ দেৰি হৈছে তাৰমানে দাদাই আন কাৰোবাক ভাল পায় কি নাম ক'লা তুমি তাইৰ অনুভূতি ঐ চা বিন্দু মই যে তোক এইবোৰ কথা কৈছোঁ তাক কিন্তু ভুলতো নকবি দেই তোক এনেও সি সকলোবোৰ কথা কৈ দিব নাজানো মোক সি কয় নে নকয় কিন্তু তুমি যি কৰিলা একদম বেয়া কৰিলা মোৰ কিন্তু কথাবোৰ অলপো ভাল লগা নাই তোৰ মিছা কথাবোৰ মই সঁচা বুলি ভাবিছিলোঁ কিন্তু তই এটা মস্ত ছয়তান ওলালি বহুত বিশ্বাস কৰিছিলোঁ মই তোৰ দুখ লগা কাহিনী শুনি তোৰ বাবে সকলোখিনি বিনা স্বাৰ্থত কৰি দিছিলোঁ কিন্তু তই মোৰ বিশ্বাসৰ লগত বৰ বেয়াকৈ খেলিলি তই মোক ব্যৱহাৰ কৰিলি তোৰ মুখৰ পৰা ওলোৱা প্ৰতিটো বাক্যই মোৰ কাহিনী যেন লাগে তাকো মিছা কাহিনী তোৰ আঁৰৰ কাহিনী যিয়ে নহওক কিয় তোৰ আচল সত্য এটাই তই এটা মিছলীয়া বহুৰূপীয়া আৰু ঠগ প্ৰবঞ্চক আৰু মোৰ জীৱনত তোৰ দৰে মিছলীয়াৰ কোনো স্থান নাই বা তুমি কিয় কান্দি আছা মোক চোৱা মই তোমাৰ নিচিনা হৈ গলো তুমি এইবোৰ ক'ত পালা তুমি ইয়াতে চোন থৈ দিছিলা এইবোৰ লগাই লৈ তুমি ল'ৰা হৈ গাড়ী চলাইছিলা ন তাৰমানে সেইদিনা মই তোমাৰ গাড়ী আগতে পৰিছিলোঁ কিন্তু এতিয়া তুমি এইবোৰ কেনেকৈ গম পালা আৰু সেয়া যে ময়ে আছিলোঁ মোক মায়ে ক'লে তুমি আকৌ ল'ৰা হৈ গাড়ী চলাবানে অনিমেষ আংকল এতিয়া আৰু মই ল'ৰা হৈ গাড়ী নচলাওঁ আৰু তুমি যে অনিমেষ আংকলক লগ পাইছিলা সেয়া আংকল এতিয়া মৰি গ'ল মানুহ মৰি গ'লে আকৌ ঘূৰি নাহে নেকি নাহে কেতিয়াও নাহে মায়ে কৈছে মোৰ দেউতাও বোলে ঘূৰি নাহে বা মোৰ দেউতা সঁচাই মৰি গ'ল নেকি মই জানো মই যেনেকৈ কালি গোটেই ৰাতিটো শুব পৰা নাই তয়ো শুব পৰা নাই কাৰণ তই অনুভূতি কিমান ভাল পাইছিলি সেইটো মই ভালদৰে জানো নাপাওঁ মই ভাল আৰু তই এইবোৰ কৈ মোৰ মাথাটো নাখাবি তোৰ ডাঙৰ ছোৱালীয়ে মনীষা আৰু পোৱালিটোক ফুটপাথৰ পৰা তুলি আনি সেইখন ঘৰতে ৰাখিছে সেইবাবেহে কৈছোঁ এইবাৰ তোৰ ঘৰলৈ গ'লে কিন্তু খেল জমিব সপোন তুমি পুৱতিৰ তৰা হেঁপাহ তুমি পুৱতিৰ তৰা সপোন তুমি পুৱতিৰ তৰা হেঁপাহ তুমি পুৱতিৰ তৰা লাহে লাহে তোক সকলোৱে মৰিলি বুলি ভাবিব
এদিন সকলোৱে তোক পাহৰিও যাব। মোৰ জোনালী আৰু মণিষালেহে বেয়া লাগিছে। সিহঁত দুজনীক নহ'লে মই বিয়া পাতি থাওঁ নেকি? ৰমন, তই কথাবোৰ কওঁতে অলপ ভাবি চিন্তি কবি। তই সিহঁতৰ লগত প্ৰেম কৰোঁতে ভাবি চিন্তি নকৰিলি, আৰু এতিয়া মই ভাবি চিন্তি কথা ক'ব লাগে। হা? এতিয়াতো মোৰ গাখীৰতে মহৰ খুটি। জোনালীয়ে মদ গিলাচত বাকি দিব আৰু মনিষাই মোক খুৱাই দিব। কি যে মজা লাগিব। তই এইবোৰ কি বকি আছ? বকি থকা নাই, মোলৈ খবৰ আহিছে আৰু মই তাকে তোক পঢ়ি শুনাইছো। তোৰ ডাঙৰ ছোৱালীয়ে মনিষা আৰু পোৱালিটোক ফুটপাথৰ পৰা তুলি আনি সেইখন ঘৰতে ৰাখিছে। সেইবাবেহে কৈছো, এইবাৰ তোৰ ঘৰলৈ গ'লে কিন্তু খেল জমিব। কেনেবাকে যদি মোৰ মন বিচলিত হৈ যায়, তই কিন্তু মোক বেয়া নাপাবি দেই। ৰমন, নিচিঞৰিবি আৰু মোক তই তোৰ শক্তি প্ৰদৰ্শন নকৰিবি, মই বেয়া পাওঁ। ঐ বেদ, তোৰ কাৰণে কালি গোটেই ৰাতিটো শুব নোৱাৰিলো। মই কি কৰিলো তোক? তই একো কৰা নাই, যি কৰিলো মইহে কৰিলো। মই বৰ বেয়া কাম এটা কৰিলো। একো বেয়া কাম কৰা নাই তই। আৰু তই ইমানকৈ কিয় ভাবি আছ? আৰে মোক চা, কিমান বিন্দাছ মই। তই বিন্দাছ নাই অ' বেদ। মই জানো, মই যেনেকৈ কালি গোটেই ৰাতিটো শুব পৰা নাই, তয়ো শুব পৰা নাই। কাৰণ তই অনুভূতি কিমান ভাল পাইছিলি সেইটো মই ভালদৰে জানো। নাপাওঁ মই ভাল। আৰু তই এইবোৰ কৈ মোৰ মাথাটো নাখাবি। এনেই মোৰতো বেয়া হৈ আছে, বেয়া কৰি নলবি। এটা কাম কৰোঁ ব'ল না, অনুভূতিক এবাৰ লগ কৰি আহোঁ। মানে তাই মুখৰ পৰা সঁচা কথাখিনি শুনি লচোন এবাৰ। ব'ল না বেদ, ব'ল। এই ৰৈ গলি কিয়? মোক তই মাৰ, কাট, যি কৰ কৰ, কিন্তু তই তহঁতৰ এই সম্পৰ্কটো মাৰি নেপেলাবি, তাকো মোৰ কাৰণে। মই তোক হাতযোৰ কৈছো বেদ, ব'ল না বেদ। কিবা প্ৰকাৰে হ'লেও তাক কথাবোৰ জনাবই লাগিব। সঁচা কথাবোৰ গম পালেহে তাৰ তোমাৰ প্ৰতি থকা ধাৰণাবোৰ সলনি হ'ব, আৰু তেতিয়া সি তোমাক বুজি পাব। অনিমেষে যে অনুভূতি, সেইদিনাখন অন্তত তাই মোক ক'ব পাৰিলেহেঁতেন, কিন্তু নকলে। মাথো মোৰ ৰং চাই থাকিলে। সপোন তুমি পুৱতিৰ তৰা, হেঁপাহ তুমি পুৱতিৰ তৰা। সপোন তুমি পুৱতিৰ তৰা,
মানে তুমি বেদক এতিয়াও তোমাৰ সঁচা কথাবোৰ কোৱাই নাই? এতিয়া আৰু এইবোৰ কৈ একো লাভ নাই। কিন্তু কিয়? কাৰণ এতিয়া বেদুদাৰ লগত না অনিমেষৰ সম্পৰ্ক আছে না অনুভূতিৰ। সকলোবোৰ শেষ হৈ গ'ল। শেষ হৈ গ'ল মানে মই একো বুজিব পৰা নাই। মই সঁচা কথা কোৱাৰ আগতে ৰত্নদাই সকলোখিনি কথা গম পালে আৰু বেদুদাক কৈ দিলে। আৰু এতিয়া বেদুদাৰ মতে মই এজনী বহুৰূপী সুবিধাবাদী ঠগ প্ৰবঞ্চক। আচলতে ময়ে বেয়া আৰু সেইবাবে ভগৱানে মোৰ লগতে বেয়া কৰে। নহয় তুমি বেয়া, তুমি কেনেকুৱা সেয়া মই ভালদৰে জানো। তুমি কিয় ল'ৰা হৈ গাড়ী চলাবলগীয়া হৈছে এই কথাখিনি তুমি এবাৰ বেদক ক'ব লাগিছিল। ক'বতো ময়ো বিচাৰিছিলোঁ, কিন্তু বেদুদাই একো শুনিবই নিবিচাৰিলে। কিবা প্ৰকাৰে হ'লেও তাক কথাবোৰ জনাবই লাগিব। সঁচা কথাবোৰ গম পালেহে তাৰ তোমাৰ প্ৰতি থকা ধাৰণাবোৰ সলনি হ'ব আৰু তেতিয়া সি তোমাক বুজি পাব। নালাগে মোক বুজি পাব। তেখেতক মই বহুত কষ্ট দিলোঁ আৰু পুনৰ তেখেতৰ কাষলৈ গৈ মোৰ আৰু তেখেতক কষ্ট দিবলৈ একেবাৰে মন নাই। কিন্তু তেনেকৈ থাকিলে তুমি যে কষ্ট পাই থাকিবা, মই তোমাক এনেকৈ থাকিবলৈ দিব নোৱাৰোঁ। যি অনবৰতে আনৰ কষ্টৰ কথা চিন্তা কৰে সেই ছোৱালীজনীয়ে কষ্ট পালে অন্ততঃ মই সহ্য কৰিব নোৱাৰিম। অনুভূতি, মই তোমাক পাগলৰ দৰে ভাল পাওঁ। তুমি মোৰ হোৱা নোহোৱা মই নাজানো, কিন্তু তোমাক দেখিলে, তোমাক কাষত পালে এই সময়বোৰ নিজে নিজে ব্ৰেক মাৰি ৰৈ যায়। মই কি ক'ম? মইতো অনুভূতি নহয়, মই অনিমেষে। পিছে আপুনিচোন সাংঘাতিক প্ৰেমিক। সঁচা আপুনি তাক বহুত ভাল পায় ন? অনিমেষে যে অনুভূতি, সেইদিনাখন অন্তত তাই মোক ক'ব পাৰিলেহেঁতেন, কিন্তু নকলে। মাথো মোৰ ৰং চাই থাকিলে। নাই, মই তাইক ক্ষমা কৰিব নোৱাৰো। নিশাতি বাগৰে বুকুৰ সাৰথি তুমি, অকৰা হেঁপাহে আকাশ চুমিলে সপোনেতি তুমি। উশাহে উশাহে নিশাতি বাগৰে বুকুৰ সাৰথি তুমি, অকৰা হেঁপাহে আকাশ চুমিলে সপোনেতি তুমি। চাওঁ ঘনে ঘনে, যাওঁ বাৰে বাৰে, বিচাৰি উশাহৰ ঠিকনা। কওঁ কি নিজকে ৰওঁ যে নীৰৱে, দুচকুত মিঠা